মই বিংকু মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালো আশা কৰো মোৰ সকলো ফ্ৰেণ্ড ভালে আছে ময়ো ভালে আছো যি সকল ফ্ৰেণ্ডে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছো আগলৈ তেওঁলোক যেন মোৰ এনেকুৱা ফ্ৰেণ্ড হৈ থাকে আৰু যি সকল ফ্ৰেণ্ডে মোৰ এতিয়ালৈ চেনেলটো সাবস্ক্রাইব কৰা নাই তেওঁলোকে যেন মোৰ চেনেলটো সাবস্ক্রাইব কৰিলে আমাৰ ঘৰত কিন্তু আজি ৱাৰ্ডৰোব চাফা হৈ আছে সেইফালে দেখিছেনে ৱাৰ্ডৰোবৰ এইবোৰ কিন্তু গোটেইখিনি ছোৱালী আৰু মই চাফা কৰি আছোঁ সেইবাবে মই অলপ চিম্পলভাৱে ৰেচিপি এটা বনাইছোঁ সেইটো মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ একেবাৰে সহজভাৱে আপোনালোকেও এনেকুৱাকৈ বনাই খাই মোক কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা লাগে বলক মই এতিয়া ৰেচিপিকেইটা আৰম্ভ কৰিলোঁ ইয়াতে লৈছোঁ মই পিঁয়াজ ইয়াত লৈছোঁ পনীৰ ইয়াত লৈছোঁ গাজৰ গাজৰৰ কিন্তু মই মাজৰ অংশখিনি পেলাই দিছোঁ ইয়াত লৈছোঁ এটা আলু ইয়াত লৈছোঁ ফুলকবি ইয়াত লৈছোঁ মটৰ আৰু ইয়াত লৈছোঁ ফ্ৰেছ বিন এইখিনিয়ে মোৰ হাতত চব্জি আছিল মই এইখিনিৰে বনাম আজি ভেজ বিৰিয়ানি এনেকুৱাকৈ কিন্তু তৰকাৰী বনাম বুলি মই ভাবিছিলোঁ কিন্তু হাতত একেবাৰে কম সময় আছে সেইবাবে ভাবিলোঁ আজি ভেজ বিৰিয়ানিয়ে বনাওঁ ইয়াত দিলোঁ ৰিফাইন তেল এচামুচ ৰিফাইন তেলখিনি মই ভালদৰে গৰম হ'ব দিছোঁ ইয়াত মই দিছোঁ এচামুচ ইয়াত দিলোঁ এচামুচ ঘি ঘিটো বনাব পাৰি ৰিফাইন তেলৰ লগত ঘি মিক্স কৰিও বনাব পাৰি মই আজি মিক্স কৰিয়ে বনাইছোঁ এয়া কিন্তু মোৰ হোমমেড ঘি ঘিখিনি কিন্তু গোন্ধটো খুব ধুনীয়া হৈছে ইয়াত দিছোঁ গোটা জিৰা এচামুচ জিৰাখিনি মই ভালদৰে ফুটাই লৈছোঁ লৈ ইয়াতে দিলোঁ দুটা তেজপাত ইয়াতে দিলোঁ এটা শুকান জলকীয়া ইয়াতে দিলোঁ পিঁয়াজ পিঁয়াজটো মই অলপ ভাঙি দিছোঁ মানে হাতেৰে এনেকুৱাকৈ মোহাৰি দিছোঁ যাতে পিঁয়াজৰ গোটেইখিনি পিঁয়াজে খোল খাই যায় দি মই 2-3 ছেকেণ্ডমান গোটেইখিনি ভালদৰে ভাজি ল'ম পিঁয়াজ যেতিয়ালৈ পিঁয়াজৰ কালাৰটো অলপ চেঞ্জ নহয় বা ব্ৰাউন কালাৰ নাহে মই তেতিয়ালৈ পিঁয়াজখিনি ভালদৰে ভাজি লৈছোঁ এনেকুৱাকৈ ভাজিও দিব পাৰি আৰু বেৰিষ্টা বনায়ো দিব পাৰি মই কিন্তু আজি একেবাৰে চিম্পলভাৱে বনাম সেইবাবে মই কুকাৰতে দি দিছোঁ দি মই এনেকুৱাকৈ পিঁয়াজখিনি ৰঙাকৈ ভাজি ল'লোঁ লৈ ইয়াতে দিলোঁ আলু আলুখিনিও মই দি 2-3 ছেকেণ্ডমান ভালদৰে ভাজি ল'ম যেতিয়ালৈ আলুটো অলপ ব্ৰাউন কালাৰ নহয় মই তেতিয়ালৈ আলুটো ভালদৰে ভাজি লৈছোঁ এনেকুৱাকৈ বনাওঁ যদি সময় কিন্তু খুব কম সময়তে হয় আৰু বাচনো বেছি লেতেৰা নহয় ইয়াতে মই আৰু অলপ আছিল পিঁয়াজ সেইখিনিও ইয়াতে দি দিলোঁ দি মই গোটেইখিনিয়ে লৰাই দিছোঁ লৰাই ইয়াতে মই দিলোঁ ফুলকবি ফুলকবিটো দিওঁ মই 3-4 ছেকেণ্ডমান গোটেইখিনি ভালদৰে লৰাই দিম যেতিয়ালৈ ফুলকবি আৰু আলুটো ভালদৰে অলপ ৰঙা নহয় মই তেতিয়ালৈ গোটেইখিনি চব্জি ভালদৰে ভাজি ল'ম এয়া মোৰ কিন্তু 3 ছেকেণ্ডমান হৈ গ'ল গোটেইখিনি লৰোৱা ইয়াতে মই দিম গাজৰ ইয়াতে দিছোঁ ফ্ৰেছ বিন ইয়াতে দিলোঁ মটৰ দি মই এইখিনিও 3-4 ছেকেণ্ডমান গোটেইখিনি ভালদৰে ভাজি ল'ম এয়া মই গোটেইখিনি লৰাই দিছোঁ মই 2-3 ছেকেণ্ডমান হৈ গ'ল গোটেইখিনি লৰোৱা এনেকুৱাকৈ যদি আমি ভাজি বনাওঁ তেতিয়া কিন্তু আৰু চব্জিখিনি বেছি গলি নাযায় অলপ টাইট টাইটে হৈ থাকে এনেকুৱাকৈ বনালে এয়া মই গোটেইখিনি চব্জি ভালদৰে ভাজি হৈ গ'ল আৰু এনেকুৱাবোৰ ৰেচিপি বনালে খুব সহজতে হয় ইয়াতে দিলোঁ সোৱাদ অনুসৰি নিমখ ইয়াত মই এচামুচ আৰু আধা দিলোঁ দি মই আকৌ 3-4 ছেকেণ্ডমান গোটেইখিনি চব্জি ভালদৰে ভাজি লৈছোঁ এয়া মোৰ 4 ছেকেণ্ডমান হৈ গ'ল গোটেইখিনি চব্জি ভজা দি মই আকৌ অলপ লৰাই দিছোঁ লৰাই ইয়াতে মই দিছোঁ অলপ হালধি পাউডাৰ ইয়াতে দিলোঁ হালধি পাউডাৰ হালধি পাউডাৰো মই 1 চামুচৰো আধা দিছোঁ দি মই গোটেইখিনি চব্জি আকৌ ভালদৰে ভাজি লৈছোঁ চব্জিখিনি কিন্তু ভালদৰে ভাজি ল'লে খাওঁতে কিন্তু বেছি ভাল লাগে এয়া মই গোটেইখিনি ভালদৰে ভাজি লৈছোঁ ইয়াত কিন্তু বিলাহীও দিব পাৰি মোৰ বিলাহী নাছিল বাবে মই আজি বিলাহী দিয়া নাই দি মই গোটেইখিনি চব্জি ভালদৰে লৰাই দিলোঁ লৰাই ইয়াতে দিছোঁ ধনিয়া পাউডাৰ এচামুচ ইয়াত দিলোঁ জিৰা পাউডাৰ এচামুচ ইয়াত দিছোঁ ৰঙা জলকীয়া পাউডাৰ এচামুচ দি মই আকৌ মছলাখিনি ভালদৰে ভাজি ল'ম ইয়াতে অলপ দিলোঁ পানী পানী দি মই মছলাখিনি ভালদৰে ভাজি লৈছোঁ ইয়াতে মই 2-3 চামুচমান পানী দিছোঁ যাতে মছলাখিনি পুৰি নাযায় সেনেকুৱাকৈ মই গোটেইখিনি চব্জি ভালদৰে ভাজি ল'ম এয়া মই গোটেইখিনি লৰাই দিলোঁ এয়া মই গোটেইখিনি চব্জি ভালদৰে লৰাই দিছোঁ ইয়াতে মই লৈছোঁ বিৰিয়ানী মছলা এচামুচ
হেও দিলো এসমস এয়া কিন্তু মোর হোমমেড বিরিয়ানি মশলা মোর চ্যানেলত কিন্তু এটু রেসিপিও দিয়া আছে আপনালকে মই লিংকটো দি দিম আপনালকে চাই লব পড়িব দিম গুতেখিনি আকো সবজি ভালরে ভাজি ললু এয়া মোর কিন্তু 3-4 সেকেন্ড মান হই গল গুতেখিনি সবজি ভাজা ইয়াতে দিছো পনির পনিরখিনি মোর হোমমেড পনির কাটোতে কিন্তু অল বেয়া হইছে দিম গুতেখিনি ইয়ার লগতে এনকাকে ভাজি দিছো ইয়া মই গুতেখিনি আকো লড়াই দিলো লড়াই 3-4 সেকেন্ড মান গোটেখিনি পনিরে সবজি মই আকো ভালরে ভাজি ললো পনির কিন্তু বেলেগেও ভাজি দিব পারি মই এটা বাসনতে বনাইছো বাবে মই ইয়াতে দি দিছো গোটেখিনি দি মই এয়া 4-5 সেকেন্ড মান গোটেখিনি ভালরে ভাজি ললো লই ইয়াতে লৈছো কেঁচা জলকীয়া ইয়াত মই দিছো 4-5টা মান দি মই গোটেখিনি ভালরে লড়াই দিলো এয়া মই আকো 3-4 মিনিট মান ভালরে লড়াই দিছো এয়া মোৰ গোটেইখিনি চব্জি ভালদৰে ভাজি হৈ গৈছে ইয়াত লৈছোঁ মই চাউল চাউল মই দুই বাতি লৈছোঁ চাউলখিনি মই আগতেই ধুই থৈ দিছিলোঁ এয়া মই চাউলকেইটাও ইয়াতে দি ললোঁ এয়া মই ইয়াতে দি দিলোঁ চাউলকেইটা দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিছোঁ এয়া মই গোটেইখিনি লৰাই দিছোঁ চাউলকেইটাও মই কিন্তু ভালদৰে ভাজি ল'ম যেতিয়ালৈ চাউলকেইটা অলপ ট্ৰান্সপেৰেণ্ট নহয় মই তেতিয়ালৈ চাউলকেইটা ভালদৰে ভাজিম তেতিয়া কিন্তু বিৰিয়ানী এটা এটা হৈ থাকে চাউলখিনিও গলি নাযায় চব্জিখিনিও একেবাৰে গলি নাযায় এটা এটা হৈ থাকিব সেইবাবে মই গোটেইখিনি আকৌ ভালদৰে ভাজি ল'লোঁ এয়া মোৰ 4-5 ছেকেণ্ডমান হৈ গ'ল গোটেইখিনি লৰোৱা ইয়াতে লৈছোঁ আদা নহৰু এয়া কিন্তু আগতে দিব লাগিছিল মই পাহৰি গৈছিলোঁ সেইখিনি মই ইয়াতে তেতিলাই দি দিলোঁ ইয়াত মই দিলোঁ এচামুচ দি মই আকৌ গোটেইখিনি ভালদৰে লৰাই দিছোঁ এয়া মোৰ গোটেইখিনি লৰোৱা হৈ গ'ল এয়া মোৰ কিন্তু 4-5 ছেকেণ্ডমান হৈ গ'ল লৰোৱা গোটেইখিনি মোৰ চাউল আৰু চব্জি ভালদৰে ভাজি হৈ গৈছে ইয়াতে দিছোঁ অলপ ধনিয়া পাত ইয়াতে পদিনা পাতো দিব পাৰি মোৰ পদিনা পাত নাছিল বাবে মই আজি দিয়া নাই মই ইয়াত ধনিয়া পাতেই দিছোঁ ইয়াত দিলোঁ পানী মই ইয়াতে পানী দিম ইয়াত 2 গিলাচ মই ইয়াতে চাউল দিছিলোঁ 2 বাতি আৰু পানী দিলোঁ ইয়াত 2 গিলাচ ইয়াতে মোৰ চব্জি আছে চব্জিৰ লগত চাউল আছে বাবে মই দিছোঁ 2 গিলাচ পানী দি মই গোটেইখিনিয়ে ভালদৰে লৰাই দিলোঁ এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ লৰাই মই এতিয়া কুকাৰৰ ঢাকনখন লগাই দিম লগাই ইয়াৰে মই 2টা হুইচেল দি ল'ম এয়া মই 2টা হুইচেল দি লৈছোঁ ইয়াতে লৈছোঁ ইয়াৰ দৈ এয়া কিন্তু মোৰ হোমমেড দৈ ইয়াত লৈছোঁ এটা বাতি ইয়াত দিলোঁ ইয়াৰ দৈ দৈটো কিন্তু মোৰ খুব ঘন ইয়াত মই ইয়াত 3 চামুচ দৈ দিলোঁ ইয়াতে দিলোঁ 1/2 গিলাচ পানী দি মই দৈখিনি ভালদৰে মিক্স কৰি ল'ম এয়া মই দৈখিনি মিক্স কৰি ল'লোঁ এয়া মই দৈখিনি অলপ পাতল কৰি লৈছোঁ ইয়াত দিছোঁ অলপ ভজা জিৰা পাউডাৰ ইয়াত দিছোঁ ৰঙা জলকীয়া পাউডাৰ এয়া ভজা জিৰা পাউডাৰটো কিন্তু মই তাৱাত শুকান শুকানে জিৰাখিনি ভাজি লৈছোঁ তাৰপিছত মই গুড়া কৰি লৈছোঁ ইয়াত দিলোঁ সোৱাদ অনুসৰি নিমখ দি মই গোটেইখিনি মিক্স কৰি ল'লোঁ লৈ ইয়াতে মই লৈছোঁ বুন্দিয়া এয়া বুন্দিয়া ৰেচিপিটো কিন্তু মোৰ চেনেলতে দিয়া আছে ইয়াত বিশেষ একো নালাগে ইয়াত লাগে বেচন আৰু লাগে অলপ ৰিফাইণ্ড তেল আৰু অলপ লাগে নিমখ ইয়াতে দিলোঁ ধনিয়া পাত এয়া মোৰ ৰেডি হৈ গ'ল ৰাইতা এয়া মোৰ ৰেডি হৈ গ'ল ভেজ বিৰিয়ানি আৰু ৰাইতা এইবোৰ ৰেচিপি কিন্তু খুব কম সময়ৰ ভিতৰতে হয় আৰু এইবোৰ খায়ো খুব ভাল লাগে এয়া মোৰ ৰেডি হৈ গ'ল ভেজিটেবল বিৰিয়ানি আপোনালোকে যদি মোৰ ৰেচিপিবোৰ চাই ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যন লিখি জনাব কেনেকুৱা লাগিল আজিৰ বাবে আহোঁ থেংক ইউ বাই